আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা শৰ্টফট চাউল দি বনোৱা হেলদি এটা নাস্তাৰ ৰেচিপি একদম সিম্পল ৰেচিপি আপোনালোকে সম্পূৰ্ণ ৰেচিপিটো চাব আগৰ পৰা শেষলৈকে ৰেচিপিটো চাব তেতিয়া গম পাব মই এই নাস্তাটো কেনেকৈ বনাইছোঁ আপোনালোকে এটো গৰমৰ সিজনত সোনকালে পটাপট ৰাতিপুৱা এই ৰেচিপিটো বনাই আপোনালোকে দিব পাৰিব আৰু নাস্তা হিচাপে ব্যৱহাৰ কৰিব পাৰিব বা টিফিন হিচাপেও ব্যৱহাৰ কৰিব পাৰিব একদম সহজভাৱে মই আজি আপোনালোকক বনাই দেখুৱাইছোঁ আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো ভাল লাগিব চাই আৰু ভাল লাগিলে এটা লাইক কৰিব লগতে এটা সাবস্ক্ৰাইব কৰিব আৰু আহক এতিয়া বেছি দেৰি নকৰি আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ এই চাউলৰ নাস্তাটো বনাবৰ কাৰণে মই এনেকৈ চাউল লৈ লৈছোঁ চাওক এনেকৈ 1 কাপ আৰু চাউল আপোনালোকে যিকোনো চাউল ল'ব পাৰিব ভাত খোৱা চাউল হওক বা যিকোনো চাউল আপোনালোকে এই ৰেচিপিটোত ব্যৱহাৰ কৰিব পাৰিব এনেকৈ মই 1 কাপ চাউল লৈ লৈছোঁ আৰু মই আগতে এনেকৈ মই এই চাউলখিনি ধুনীয়াকৈ তিয়াই থৈ দিছিলোঁ আৰু 2 ঘণ্টা 3 ঘণ্টামান মই চাউলখিনি তিয়াই থৈছিলোঁ একদম ধুনীয়া কোমলি গৈছে চাউল মোৰ একদম ধুনীয়া কোমলি গৈছে চাউলখিনি আৰু মই এনেকৈ এতিয়া মিক্সি এটা জাৰ লৈ ল'ম আৰু মিক্সি জাৰত মই এতিয়া এই চাউল লৈ এনেকৈ মই লৈ ল'ম গোটেই অকণকৈ মই এনেকৈ চাউলখিনি ল'ম আৰু এখিনি মই ধুনীয়াকৈ পিচি ল'ম ইয়াত মই দি আছোঁ পানী দি মই এখিনি ধুনীয়াকৈ পিচি ল'ম এনেকৈ মই চাওক ধুনীয়াকৈ একদম ধুনীয়াকৈ পিচি ল'লোঁ দেখিছে এনেকৈ মই পিচি লৈছোঁ আৰু আপোনালোকে এনেকৈ ভাবিছে শুকান যিবিলাক পিঠাগুড়ি পোৱা যায় বনাই থোৱা যায় আগতে সেই পিঠাগুড়ি দি বনালে হ'বনে নহয় কিন্তু হ'ব এনেকৈ এই মানে পিঠাগুড়ি নিচিনা সেই পিঠাগুড়িটো নহ'ব কাৰণ ভাল নহ'ব সফট নহ'ব এটো যেনেকৈ সফট হ'ব সেই পিঠাগুড়িটো দি বনালে সফট নহ'ব আৰু এতিয়া মই এখিনি থৈ দিম সাইডত মই ইয়াত দিবৰ কাৰণে এটা তৰকা বনাই ল'ম এনেকৈ মই গেছত কেৰাহী বহাই লৈছোঁ আৰু কেৰাহীত মই দি আছোঁ এনেকৈ 2 চামুচ তেল এনেকৈ তেল মোৰ গৰম হৈ গৈছে দিছোঁ জিৰা দিছোঁ মই সৰিয়হ ক'লা সৰিয়হ দিছোঁ মই তিল বগা তিল আৰু মই এফালে আদা আৰু কেঁচা জলকীয়া কাটি লৈছিলোঁ এখিনি মই দি দিছোঁ দি মই এখিনি অকণমান ভালকৈ লৰাই ল'ম আৰু দি আছোঁ মই এনেকৈ নৰসিংহৰ পাত দি মই এখিনি ভালকৈ অকণমান সময় ভাজি ল'ম আৰু এনেকৈ মোৰ হৈ গ'ল এখিনি ভজা চাওক আৰু এতিয়া মই এখিনি গেছ বন্ধ কৰি দিম গেছ বন্ধ কৰি মই এনেকৈ জলকীয়া মানে ডাঙৰকৈ কাটি লৈছিলোঁ এনেকৈ মই এখিনি দি দিছোঁ এনেকৈ মই চিলি ফ্লেক্স কৰি লৈছিলোঁ ঘৰতে মানে ধুনীয়াকৈ ডাঙৰকৈ কাটি লৈছোঁ আৰু তাৰপিছত দিছোঁ আপোনালোকে এনেকৈ কৰি ল'ব আৰু এখিনি গেছ বন্ধ কৰি আপোনালোকে এখিনি কৰিব তেতিয়া মানে এই কালাৰটো ধুনীয়া হৈ থাকিব এতিয়া মোৰ এখিনি হৈ গ'ল এতিয়া মই এখিনি এই পিঠাগুড়ি যে কৰি লৈছিলোঁ এখিনি মই ইয়াত দি ল'ম এতিয়া মই এখিনি গোটেইখিনি এনেকৈ মিক্স কৰি ল'ম এই নাস্তাটো খাবৰ কাৰণে খুব টেষ্টি হয় আৰু বনাওঁতেও বেছি কষ্ট নহয় আৰু বনাওঁতে বেছি সময় নালাগে একদম হালকা এটা ৰেচিপি চাউল দি মই আজি আপোনালোকক বনাই দেখুৱাই আছোঁ এনেকৈ মই দি ল'লোঁ গোটেইখিনি মিক্স কৰি ল'লোঁ আৰু মই এতিয়া এনেকৈ চব্জি লৈ লৈছোঁ এফালে পিঁয়াজ লৈ লৈছোঁ কেঁচা পিঁয়াজ 2টা লৈ লৈছোঁ কাটি মই আৰু এফালে বিলাহী মই সৰু সৰুকৈ কাটি লৈছোঁ এনেকৈ মই লৈছোঁ আলু মই কেঁচা আলু লৈছোঁ এনেকৈ মই গ্ৰেট কৰি লৈছোঁ আৰু এফালে মই নৰসিংহ পাত অকণমান লৈ লৈছোঁ আপোনালোকে ইয়াত যিকোনো চব্জি ব্যৱহাৰ কৰিব পাৰিব আপোনালোকৰ মন পছন্দ মতে আপোনালোকে চব্জি ব্যৱহাৰ কৰিব পাৰিব মই এনেকৈ এখিনিয়ে বাৰু চব্জি দি আপোনালোকক বনাই দেখুৱাই আছোঁ এনেকৈ মই মিক্স কৰি ল'ম পানী মই ইয়াত বেছি ব্যৱহাৰ নকৰোঁ যিহেতু চব্জিৰ পৰা এনেও পানী ওলায়ে তথাপি মই যদি লাগে মই পানী অকণমান মিক্স কৰিম কিন্তু মই এতিয়া বৰ্তমান কৰা নাই এইখিনি মই গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু দি আছোঁ মই এনেকৈ গোলমৰিচ মই এনেকৈ গুড়ি কৰি লৈছিলোঁ গোলমৰিচ মই দি দিছোঁ দি আছোঁ মই এনেকৈ নিমখ 1 চামুচ আৰু মই দিছোঁ এনেকৈ শুকান জলকীয়াখিনি যে মই এনেকৈ কাটি লৈছিলোঁ এইখিনি মই দি লৈছোঁ এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি ল'ম মই ইয়াত অকণমান পানী দিম বেছি পানী নিদিওঁ পানী দি মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু আপোনালোকে ইয়াত একদম একো বস্তু ইয়াত ব্যৱহাৰ নালাগে কৰিব মানে ফুডছত বা
সোডা বা বেকিং পাউডাৰ ইয়াত একো বস্তু নালাগে খালি এনেকৈ বনালে হৈ যাব ইয়াত কোনো বস্তু মই ব্যৱহাৰ কৰা নাই আপোনালোকেও নকৰিলেও হ'ব এতিয়া ভাজিবৰ কাৰণে মই এনেকৈ পেন বহাই লৈছোঁ এনেকৈ ডাঠ পেন বহাই ল'ব আপোনালোকে পেন বা টাৱা যিকোনো আপোনালোকে বহাব পাৰিব কিন্তু ডাঠ হ'ব লাগিব আৰু মই এনেকৈ তেল দি আছোঁ এনেকৈ 2 চামুচ আৰু মই এতিয়া ইয়াত এনেকৈ দিম মই এইখিনি ধুনীয়াকৈ পাতল কৰি দিম এনেকৈ মই ধুনীয়াকৈ পাতল কৰি দিলোঁ মই এতিয়া অকণমান সময় এনেকৈ ঢাকি দিম 5 মিনিট যাতে পটকৈ হৈ আহে এতিয়া মই 5 মিনিট এনেকৈ থলোঁ চাওক 5 মিনিটৰ পিছত মই দেখুৱাই আছোঁ চাওক আৰু মই এতিয়া এইটো উল্টাই দিম এনেকৈ দেখিছে এনেকৈ চাওক মই ধুনীয়াকৈ এইখিনি ভাজি ল'লোঁ একদম ধুনীয়া হৈছে দেখিবৰ কাৰণে চাওক দেখিছে একদম ধুনীয়া হৈছে দেখিবৰ কাৰণে আৰু এটা বনাই মই আপোনালোকক দেখুৱাই আছোঁ আকৌ মই এনেকৈ তেল সানি লৈছোঁ এনেকৈ মই ঢাকি পেলাই থৈ দিছিলোঁ আৰু 5 মিনিট চাওক ধুনীয়া এটা কালাৰ হৈছে এতিয়া মই এইটো এনেকৈ উল্টাই দিম এনেকৈ দেখিছে তলটো ধুনীয়া হৈ গৈছে আকৌ এনেকৈ কৰি তলটো মই 5 মিনিট ধুনীয়াকৈ ভাজি ল'ম এনেকৈ দেখিছে মই ধুনীয়াকৈ এইখিনি ভাজি লৈ আছোঁ এইখিনি মই একদম আপোনালোকক দেখুৱাই আছোঁ চাওক ধুনীয়াকৈ ভাজি আপোনালোকে ইয়াত যিকোনো চব্জি ইয়াত ব্যৱহাৰ কৰিব পাৰিব সিম্পল ৰেচিপি সহজভাৱে আজি আপোনালোকক দেখুৱাইছোঁ গৰমৰ সময়ত যিহেতু আমাৰ সকলোৰে মানে পাকঘৰত থাকিব মন নাযায় বা ৰান্ধিব মন নাযায় কিন্তু ৰান্ধিবতো লাগিবই নিশ্চয় তেতিয়া আপোনালোকে এনেকৈ এটা হালকা পটকৈ বনাবৰ কাৰণে ৰেচিপি এটা বিচাৰে তাৰ কাৰণে মই আপোনালোকক দেখুৱাইছোঁ আজি কম সময়ৰ ভিতৰতে একদম পটকৈ যাতে এই ৰেচিপিটো আপোনালোকে বনাই খুৱাব পাৰে আৰু সেইটো কাৰণে মই আপোনালোকৰ লগত এই ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ আপোনালোকে এইটো ৰাতিপুৱা নাস্তা হিচাপে ব্যৱহাৰ কৰিব পাৰিব দেখিছে একদম সিম্পলভাৱেটো মই দেখুৱাই আছোঁ আপোনালোকে একদম সহজভাৱে ৰেচিপিটো বনাই সকলোকে খুৱাব পাৰিব আপোনালোকে পাকঘৰৰ পৰা সোনকালে ছুটি ল'ব পাৰিব এই ৰেচিপি বনাই খোৱাৰ পিছত আৰু মোৰ এই ৰেচিপিসমূহ আপোনালোকে যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব এনেকৈ চাওক মই এইটো ধুনীয়াকৈ ভাজি ল'লোঁ এইটো মোৰ হৈ গ'ল এতিয়া মই এইটো নমাই দিম দেখিছেনে একদম ধুনীয়া দেখিলে বাৰু খাওঁ মন যায়নে খাবৰ মন যায়নে নিশ্চয় যায় কিন্তু আপোনালোকে দেখিলেতো নহ'ব আপোনালোকে নিজে বনাই খাব তেতিয়া খাই খুব ভাল পাব আৰু মই এনেকৈ সম্পূৰ্ণ গোটেইকেইটা বনাই ল'ম এই নাস্তাটোৰ লগত খাবৰ কাৰণে মই এটা চাটনি বনাম চাটনিটো বনাবৰ কাৰণে মই এনেকৈ এখন পেন বহাই লৈছোঁ তাত মই দি আছোঁ তেল আৰু মই এনেকৈ লৈ আছোঁ বাদামখিনি মই এতিয়া ভাজি ল'ম তেলত এনেকৈ মই অকণমান সময় এইখিনি ভাজি ল'ম এনেকৈ 5 মিনিট মই বাদামখিনি ভাজি ল'লোঁ বাদাম মোৰ ভজা হৈ গ'ল আৰু মই এতিয়া ইয়াত দি আছোঁ এনেকৈ 5-6টা এনেকৈ নহৰু আৰু মই দিছোঁ এনেকৈ আদা আৰু দিছোঁ মই এনেকৈ শুকান জলকীয়া এইখিনি মই অকণমান ভাজি ল'ম আৰু মই দি আছোঁ এনেকৈ বিলাহী দি মই এইখিনি অকণমান সময় এনেকৈ ভাজি ল'ম দিছোঁ মই এনেকৈ অকণমান হালধি দিছোঁ এনেকৈ নিমখ অকণমান আৰু দিছোঁ মই এনেকৈ অকণমান হিং দি মই এতিয়া গোটেইখিনি অকণমান ভালকৈ ভাজি ল'ম ইয়াৰ পৰা কেঁচা গোন্ধটো আছে যে এই কেঁচা গোন্ধটো একদম অকণমান নোহোৱা হোৱালে এইখিনি মই অকণমান ভাজি ল'ম এনেকৈ মই এইখিনি ভাজি ল'লোঁ আৰু মই দি আছোঁ এনেকৈ আমচুৰ পাউডাৰ আপোনালোকে ইয়াত টেঙা মানে নেমু টেঙাও দিব পাৰিব নহ'লে অকণমান ইমলি মানে তেতেলী টেঙা এইবিলাকো দিব পাৰিব কিন্তু মই আমচুৰ পাউডাৰ দি আছোঁ এতিয়া মোৰ এইখিনি ভজা হৈ গ'ল মই এইখিনি এতিয়া মিক্সিত ধুনীয়াকৈ পিচি ল'ম মছলা মোৰ এনেকৈ কৰি ল'লোঁ চাওক ধুনীয়া একদম পিচি লৈছোঁ ধুনীয়াকৈ আৰু এই মছলাৰ ওপৰত দিবৰ কাৰণে মই এটা তৰকা বনাম তৰকা বনাবৰ কাৰণে মই এনেকৈ পেন বহাই লৈছোঁ তৰকাৰ পেন আৰু তাত মই দি আছোঁ এনেকৈ তেল
তেল গৰম হৈ গৈছে দিছোঁ মই অকণমান এনেকৈ জিৰা গোটা জিৰা আৰু দিছোঁ মই এনেকৈ সৰিয়হ দিছোঁ এনেকৈ শুকান জলকীয়া আৰু দিছোঁ অকণমান নৰসিংহৰ পাত দি মই এইখিনি ধুনীয়াকৈ এতিয়া মই ভাজি ল'ম চাওঁ এইখিনি মোৰ হৈ গ'ল এতিয়া গেছ বন্ধ কৰি দিম এতিয়া গেছ বন্ধ কৰি লৈ এইখিনি মই এতিয়া ইয়াত দি দিম একদম ধুনীয়া লাগিছে চাওক দেখিবৰ কাৰণে এই চাটনিখিনি আপোনালোকে এনেকুৱা ৰেচিপি লগত খাব খুব ভাল পাব আৰু এনেকৈ আপোনালোকেও বনাব আৰু এনেকৈ চাওক মই আপোনালোকক ধুনীয়াকৈ সজাই দেখুৱালোঁ একদম চিম্পুল ৰেচিপি আজি আপোনালোকক বনাই দেখুৱালোঁ একদম হেল্ডি এটা ৰেচিপি চাউল দি মই আজি যিহেতু বনাই দেখুৱাইছোঁ আপোনালোকে এনেকৈ বনাব চাওক একদম ধুনীয়া তলৰ ফালেও চাওক আৰু ওপৰৰ ফালে চাওক ধুনীয়া হৈছে একদম খুব মানে কোমলো হৈছে দেখিছে আপোনালোকে এনেকৈ বনাব আৰু সকলোকে খুৱাব গৰমৰ ছিজন যিহেতু এনেকুৱা এটা হেল্ডি ৰেচিপি খাব পালে মানুহে সকলোৱে ভাল পাব আৰু চটফট বনাব পাৰিব একদম পটাপট হৈ যাব এই ৰেচিপিটো গৰমৰ ছিজনৰ কাৰণে আপোনালোকক মই এনেকুৱা এটা ৰেচিপি আপোনালোকক দেখুৱালোঁ মই আপোনালোকক এক টুকুৰ ভাঙি দেখুৱাই আছোঁ চাওক দেখিছে একদম কোমল হৈছে আৰু ইয়াৰ লগত আপোনালোকে এনেকৈ চাটনি বনাইছোঁ মই আপোনালোকে এনেকৈ চাটনিৰ লগত খাব পাৰিব আৰু ইয়াত আপোনালোকে টমেটো চচ বা এনেকৈ ধনিয়া পাতৰ চাটনিও আপোনালোকে এনেকৈ বনাব পাৰিব বনাই খাব পাৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিছে চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু লগতে এটা সাবস্ক্ৰাইব কৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত বেছিকৈ শ্বেয়াৰ কৰিব আৰু মই আকৌ নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ